হিতাধিকাৰীৰ হাহাকাৰ, হুৰা হুৰে দাম বাঢ়িছে ইটাৰ, 9,000 টকাৰ ইটা আজি ৰাতাৰাতিৰ ভিতৰত তেওঁলোকে নিজৰ মহিমাতালিৰে 14,000 টকাত বিক্ৰী কৰি আছে। নিশাৰ ভিতৰতেই প্ৰায় দুগুণ বাঢ়িল ইটাৰ দাম। বন্ধ কৰিবলগীয়া হৈছে PMAY গৃহ নিৰ্মাণৰ কাম। কেইদিনমান আগত 8 টকা 7.5 টকা ইটৰ দাম আছিল, দিনে দিনে ইটৰ দাম বাঢ়ি গৈ একদম 14 টকা 15 টকা হৈ আছে। গোলকগঞ্জত চৰম মহিমতালিৰে একাংশ ইটা ভাটাৰ মালিকে নিশাৰ ভিতৰতেই ইটাৰ দাম বৃদ্ধি কৰাৰ অভিযোগ উত্থাপন কৰিছে PMAY আঁচনিৰ একাংশ হিতাধিকাৰীয়ে। ইটৰ দাম যদি 14 টকাকৈ 1,000 ইট কিনিব লগা হয়, এটা ঘৰ বনাওঁতে মিনিমাম 2600-2700 ইটা লাগে, তেনেহ'লে কিমান টকা লাগি আছে? গোলকগঞ্জৰ তামাৰ হাতত ইটা ভাটাৰ মালিকৰ বিৰুদ্ধে খুচ্চাৰ হ'ল এইসকল হিতাধিকাৰী। বৰ্ধিত হাৰত যে ইটা ভেটাখিনিয়ে যে আদি অবৈধভাৱে তাতে শিশু শ্ৰমিক নিয়োগ কৰি আছে, তেতিয়া এওঁলোকে যে ইটা ইটাবোৰ বনাই আছে, এই যে অবৈধ কিমান CM মাটি যে তাতে তেওঁলোকে খান্দি খান্দি ষ্টক কৰিছে, এইবিলাক কি আমাৰ বন বিভাগ তথা জিলা প্ৰশাসনৰ চকুত পৰা নাই? প্ৰতিক্ৰিয়া ফকিৰাগ্ৰামৰ তুলসী বিল স্থিত এটা ইটা ভাটাৰ মালিকৰ। ক'লে দাম বৃদ্ধিৰ আঁৰৰ কাৰণ, আজি আমাৰ ভাটাৰ পৰা যদি কোনোবা লৈ যায়, আমাৰ স্পেচিয়েল মাল আমাৰ 10.5 টকাৰ পৰা 11 টকা আমাৰ বিক্ৰী কৰি আছোঁ, আৰু নাম্বাৰটো আমাৰ 10 টকাৰ পৰা 10,200 পৰা আমাৰ বিক্ৰী কৰি আছোঁ। কোনোবা যদি এই মালটো আজি গোসাঁইগাঁও বা শ্ৰীৰামপুৰ লৈ যায়, কোকৰাঝাৰ লৈ যায়, সেইটো কেৰিং লৈ যদি আজি 13,000 পৰে, সেইটো কি ভাটাৰ পৰা কোনোবাই দায়ী হ'ব নেকি? এই 10,000-10,500 ইটোৰ ওপৰত GST যেতিয়া আহিব, তেতিয়া যদি আকৌ দামটো কিমান পৰিল? প্লাছ আজি এটা গাড়ী মই ভাড়া কৰি আনিছোঁ, গাড়ীটোতো মন নহয়। আকৌ লেবাৰ চাৰ্জ, লেবাৰ আজি 1,000 মাল লোড আনলোড কৰিলে 450 টকা কোকৰাঝাৰ গ'লে। গৃহ নিৰ্মাণৰ অন্যান্য সামগ্ৰীৰ আকাশলংঘী দাম বৃদ্ধিৰ সময়তেই এইবাৰ ইটাৰ দাম বৃদ্ধিয়ে স্বাভাৱিকতে বিমুখ কৰিছে তামাৰ হাতৰ এইসকল হিতাধিকাৰী। নিজ ইচ্ছানুসাৰে দাম বৃদ্ধি কৰা ইটা ভাটাৰ মালিকপক্ষক নাকি লগাবলৈ জিলা প্ৰশাসনক ব্যৱস্থা গ্ৰহণৰ আহ্বান প্ৰধানমন্ত্ৰী আৱাস গৃহ যোজনাৰ এইসকল হিতাধিকাৰীৰ। যে আপোনালোকে এটা প্ৰপাত তদন্ত কৰক, কিহৰ মহিমাতালি কিহৰ ভিত্তিত আজি ইটা ভাটাৰ মালিকসকলে নিজৰ ইচ্ছামতে দাম বৃদ্ধি কৰিছে আৰু আমাক হাহাকাৰৰ সৃষ্টি কৰিছে আমাৰ হিতাধিকাৰীৰ মাজত। এতিয়া সংশ্লিষ্ট কৰ্তৃপক্ষই ইটাৰ বৰ্ধিত দাম নিয়ন্ত্ৰণত কেনেধৰণৰ ব্যৱস্থা লয় সেয়া হ'ব লক্ষণীয়। গোলকগঞ্জৰ পৰা হৰেকৃষ্ণ বেপাৰী আৰু ফকিৰাগ্ৰামৰ পৰা কৃষ্ণ বৰ্মনৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।